নমস্কাৰ মই শুভ বৰুৱা আপোনালোকৰ মোৰ চেনেলটো স্বাগতম জনাইছোঁ যদি আপোনালোকে তেওঁলোকে চেনেলটো ছাবছক্ৰাইব কৰা তেনেহ'লে আজি ছাবছক্ৰাইব কৰিবলৈ অনুৰোধ জনালোঁ আজি আমি আলোচনা কৰা বিষয়বস্তু হৈছে মেট্ৰিক বিভিন্ন ধৰণৰ পূৰণ অংকবিলাক যিমান দীঘল পূৰণ অংক থাকিলেও দুইশাৰীয়া তিনিশাৰীয়া চাৰিশাৰীয়া যিমান দীঘল পূৰণ অংক থাকিলেও মাত্ৰ পাঁচ ছেকেণ্ড বা দহ ছেকেণ্ডৰ ভিতৰত তাৰ সঠিক উত্তৰটো জানিব পৰা টিক এটা আমি আজি আলোচনা কৰিম মাত্ৰ কোনো অংক হিচাপ কিতাপ নকৰাকৈ আমি ডাইৰেক্ট উত্তৰটো আমি কেনেকৈ গম পাম সেইটো বিষয়ে আজি আমি আলোচনা কৰিম তো ব'লক দেৰি নকৰাকৈ আজি ভিডিঅ'টোলৈ আগবাঢ়োঁ তো প্ৰথমে আমি প্ৰশ্ন এটা লৈ লৈছোঁ এক নম্বৰ প্ৰশ্নটো আমি চাই লৈছোঁ ইয়াত ফাইভ ইন টু টুৱেণ্টি ফাইভ ইণ্টু থ্ৰী টু এইটো আমি এইটো পুৰণ অংকটো আমি কেনেকৈ কৰিম মুখেৰে পটককৈ আমি কেনেকৈ কৰি দিব পাৰিম সেইটো বিষয়টো আলোচনা কৰিম প্ৰথমে মই ভিডিঅ'টো যাতে বুজি পাওক সেইকাৰণে অলপ শ্ল'কে কৰি দিছোঁ তাৰপিছত নেক্সট অংককেইটা অলপ স্পীডত কৰিবলৈ যাম ইয়াত কেইটা আখৰ আছে দুটা আখৰ আছে ইয়াত দুটা আখৰ আছে দেখিছেই অংক দুটা আছে ইয়াত টু ফাইভ আছে আৰু ইয়াত থ্ৰী টু আছে গতিকে এই দুটা আমি প্রথমে কি লাগিব ইফালর যেটো আছে প্রথমটু সেই অঙ্কটো সেই সংখ্যাটো আমি কি করিম ই দুটা আছে গতিকে দুটা আস্তা আম ইয়ার পিছত আছে পাঁচটা পাঁচটা আস্থা নিম অলপ আঁত এক দুই তিন চারি পাঁচ এনেকা আস্তা আনল এতে ইফালে আছে কি তিন এক দুই তিন তিনটা আস্থা আনিল আর আছে পিছত দুই আমি দুটা আস্থা আনল এতে আমি কি করিব লাগে গন্তি কৰি পেলাই ডাইৰেক্ট বঢ়াই দিলেই ইয়াৰ উত্তৰটো আমি পাই যাম যদি অংকটো যিমান দীঘল থাকিলেও আমি পটককৈ এনেকৈ কৰিলে উত্তৰটো আমি অতি সহজতে বা সোনকালে বা স্পীডত পাই যাম আমি কেনেকৈ কি কি হিচাপ কৰি আমি চাই লওঁ এইটো যিটো কোন আছে সেইটো লাষ্টত হয় গতিকে লাষ্টত আমি লিখি যাম ইয়াত কিমানটা আছে এটা দুটা তিনিটা চাৰিটা পাঁচটা ছটা সাতটা আঠটা নটা দহটা ইয়াত দহটা আমি দহটো লিখিব নোৱাৰোঁ কাৰণ হাতে যাব গতিকে একটো আমি কি কৰি দিলোঁ ইয়াত বঢ়াই পেলাই থৈ দিলোঁ মানে দৰ শূন্যটো লিখিলোঁ একটো ইফালে বঢ়াই পেলাই থৈ দিলোঁ তাৰপিছত মাজত হ'ব এই মাজত থকাখিনি এইখিনি হ'ব মাজত দেখোঁতে টান নিচিনা লাগিলে বস্তুখিনি অতি সহজ আছে আপোনালোকে একদম এক ছেকেণ্ড দুই ছেকেণ্ড তিনি ছেকেণ্ডৰ ভিতৰত পটককৈ অভাৰ অল চাই পেলাই উত্তৰটো কৈ দিব পাৰিব ইয়াৰ পিছত ইয়াৰ পিছত অংকটো মই তেনেকৈ অভাৰ অল কৰি দিয়াৰ চেষ্টা কৰিম আপোনালোকে বুজাই যাতে সহজ হয় স্পীড হয় বুলি আপোনালোকৰ যাতে বিশ্বাস হয় ভিডিঅ'টো শেষলৈকে চাওক আপোনালোকে বুজি পাই যাব ইয়াত আছে এক দুই তিনি চাৰি ইয়াত চাৰিটা আছে আৰু এক এইটো হাতেৰে যোৱা এক আছিলে পাঁচটা হৈ গ'ল তাৰপিছত ছয় সাত আঠ ন দহ এঘাৰ বাৰ তেৰ চৈধ্য পোন্ধৰ ষোল্ল সোতৰ ওঠৰ ঊনৈছ বিছ বিছৰ আৰু এটা আমি শূন্য পালোঁ ইয়াত তাৰপিছত আমি পালোঁ এইখিনি এৰিয়া ইয়াত দুই বাঢ়িলে বিছৰ শূন্যটো ইয়াত লিখিলোঁ দুইটো ইয়াত লিখিলোঁ গতিকে ইয়াত আছে এক দুই তিনি চাৰি পাঁচ ছয় আৰু হাতে যোৱা দুই মিলি আঠ এইটো অংকটো যদি আপোনালোকৰ বিশ্বাস হোৱা নাই তেনেহ'লে আপোনালোকে এইটো অংকটো কেলকুলেটাৰ পূৰণ কৰি পেলাই চাব পাৰি ইয়াৰ উত্তৰটো আঠশ ওলাব গতিকে বন্ধুসকল আপোনালোকে যদি দেৰি হৈছে বহুত দীঘলীয়া বুলি ভাবিছে তেতিয়াহ'লে নেক্সট আমি অংক কৰি পেলাই স্পীডত কেনেকৈ কৰিব পাৰি সেইটো বিষয়ে আলোচনা আমি চাম অলপ স্পীডত কৰিবলৈ চেষ্টা কৰিম কেনেকৈ কৰিম ইয়াত তিনি আছে চাৰি আছে ইয়াত আমি আঠাই দিলোঁ এক দুই তিনিটা ইফালে আৰু আছে চাৰি এক দুই তিনি চাৰি আঠটা নিদিলোঁ ইয়াত আছে পাঁচ এক দুই তিনি চাৰি পাঁচ ইয়াত আছে দুটা এক দুই তো আমি কি কৰিম লাষ্টতো আমি লাষ্টত লিখিম এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ লাষ্টত আমি লিখিলোঁ আঠ ইয়াৰ পিছত আছে মাজৰ কেইটা আমি গোটেইখিনি যোগ কৰি পেলাই লিখিম এক দুই তিনি চাৰি পাঁচ ছয় মানে জইনখিনি যোনখিনি আছে য'ত য'ত কাটিছে মানে সেইখিনি আমি হিচাপ কৰিব লাগে য'ত য'ত কাটিছে ইফালৰ ৰেখা আৰু ইফালৰ ৰেখা য'ত য'ত কাটিছে সেইটো আমি হিচাপ কৰিম ইয়াত আছে ছয়টা ইয়াত আছে সাত আঠ ন দহ এঘাৰ বাৰ তেৰ চৈধ্য পোন্ধৰ ষোল্ল সোতৰ ওঠৰ ঊনৈছ বিছ একৈছ বাইছ তেইছ চৌব্বিছ পঁচিছ ছাব্বিছ গতিকে ইয়াত ছাব্বিছে আছে ছাব্বিছৰ ছয় লিখিম হাতে গালি দুই হাতে গলি দুই মানে আমি ইয়াত এড কৰি দিম আমি মাজৰটোত আমি এইখিনি ললোঁ শেষৰটোত আমি এইটো ললোঁ মাজৰটোত আমি এইটো মাজৰটো ল'ব লাগে আৰু প্ৰথমৰটো এইটো এইটো কোনটো এটা কোন আছিলে গতিকে এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন দহ এঘাৰ বাৰ তেৰ চৈধ্য পোন্ধৰ পোন্ধৰ আৰু ইফালৰ দুই আছিলে সোতৰ আমি উত্তৰ এইটো পাই গ'লোঁ ইয়াত কোনো খেলি মেলি নাই আপোনালোকে কেলকুলেটাৰত মাৰি চাব পাৰে আমি আৰু অলপ স্পীডত কৰিবলৈ চেষ্টা কৰিম আৰু এটা অংক তিনি নম্বৰ এইটো অংক আমি চাম ইয়াত আছে দুই এক এক দুই আৰু এক আৰু তিনি আৰু দুই এক দুই তিনি আৰু এক দুই এইটো আমি এতিয়া হিচাপ কৰিম শেষত আছে দুই এটা দুটা দুটা জেগাত কাটিছে দু দুই তাৰপিছত ইয়াত আছে এক দুই তিনি চাৰি পাঁচ ছয় সাত এইটো সাত পালোঁ ইয়াৰ পিছত এক দুই তিনি চাৰি পাঁচ ছয় এইটো ছয় ছয় সাত দুই ইয়াৰ উত্তৰটো হ'ব ছয় সাত দুই আমি যিকোনো এনেকুৱা অংক কি আছে আমি ছেকেণ্ডৰ ভিতৰত অতি কম সময়ৰ ভিতৰত আমি ইয়াৰ উত্তৰটো পাই যাম কোনো হিচাপ কিতাপ অংক যোগ বিয়োগ পূৰণ ধাৰণ নকৰাকৈ আমি গোটেইখিনি যিটো আমি হাতে আমি আঙুলিৰ গন্তি কৰি পেলাই আমি যিমান ডাঙৰ পূৰণ অংক হ'লেও আমি এনেকৈ মুখে মুখে উলিয়াব পাৰিম ইয়াৰ পিছত আমি তিনিশাৰিয়া পূৰণ কৰি পেলাই চাম এইটো মই এটা অংক পাতি দিছোঁ ইয়াত চাৰি দুই তিনি চাৰিশ তেইছ পূৰণ দুশ একত্ৰিছ এইটো আমি পূৰণ পটককৈ কেনেকৈ কৰিম এইটো চাই ল'ম এতিয়া ইয়াত আছে চাৰিটা এক দুই তিনি চাৰি তাৰপিছত আছে দুটা এক দুই তাৰপিছত আছে তিনিটা এক দুই তিনি আমি এনেকৈ আঠ টানিলোঁ ইয়াৰ পিছত এইখিনি প'ৰ্চনটো কি কৰিম খাৰাকেইটানিম যেনে যেনেকৈ আগত আছিলে ঠিক তেনেকৈ এতিয়াও এক দুটা আছে তাৰপিছত তিনি এক দুই তিনি তাৰপিছত আছে এটা এতিয়া আমি কি কৰিব লাগিব এইটো লিখিম লাষ্টৰতো লাষ্টত এতিয়া আমি কোনকেইটা মিলাই পেলাই মাজত লিখিব লাগিব সেইটো অলপ বুজিব লাগিব লাষ্টৰতো আমি লিখিম লাষ্টত ইয়াত আপোনাৰ লাষ্টত তিনি তাৰপিছত আছে এইখিনি এৰিয়া এইখিনি এৰিয়া আমি কি কৰিম এইখিনি এটা বনাই দিম মানে শেষৰ পৰা এনেকৈ গুচি গৈ থাকিব শেষৰ পৰা এনেকৈ গুচি গৈ থাকিব আমি আগতে পাইছিলোঁ দুটা সংখ্যাৰ ক্ষেত্ৰত দুটা দুটা আখৰ ইয়াত আছিলে দুটা দুটা আখৰ থকাৰ ক্ষেত্ৰত কি কৰিছিলোঁ দুটা দুটা এনেকে পাইছিলোঁ এনেকৈ পাইছিলোঁ তেতিয়া কি কৰিছিলোঁ আমি এইটো আৰু এইটো মাজৰটো গোটেইখিনি যোগ কৰি দিছিলোঁ আৰু প্ৰথমৰটো প্ৰথম লিখিছিলোঁ এতিয়া কি হ'ব এই দুটা হ'ব তাৰপিছত এই তিনিটা হ'ব মাজৰটো তাৰপিছত ওপৰত দুটা লাষ্টত এটা মই কৰি পেলাই দেখাই দি আছোঁ আপোনালোকে চাৰিটা হওক ইয়াৰ পিছত আছে ইয়াত এক দুই আছে তিনি চাৰি পাঁচ ছয় সাত আঠ ন দহ এঘাৰ গতিকে এঘাৰৰ এক আমি পালোঁ এক আমি ওপৰত বঢ়াই দিলোঁ এক ইয়াত বঢ়াই দিলোঁ ইয়াত আছে এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন দহ এঘাৰ বাৰ তেৰ চৈধ্য পোন্ধৰ ষোল্ল এইখিনি আমি ষোল্ল আমি ইয়াত পালোঁ ষোল্ল আৰু এইটো এক মিলি পেলাই হ'ব সোতৰ সোতৰ সাত আকৌ এক বাঢ়িলে গতিকে এক বাৰাটো আমি ইয়াত লিখি পেলাই থৈ দিম যাতে আমি নাপাহৰোঁ এক বাঢ়িলে ইয়াত লিখিলোঁ ইয়াত আছে এতিয়া এই এই দুটাটো এই দুটা ইয়াত এড হৈ যাব এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন দহ এঘাৰ বাৰ তেৰ চৈধ্য পোন্ধৰ ষোল্ল আৰু এইটো এক মিলি পেলাই হ'ল সোতৰ তো সোতৰ সাত আকৌ লিখিম এক ইফালে বাঢ়ি গ'ল শেষত আমি চাম এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ আৰু এক মিলি হ'ল ন ত' আমি উত্তৰ পালোঁ কিমান সাতানব্বৈ হাজাৰ সাতশ তেৰ ইমানখিনি আমি উত্তৰ পালোঁ আপোনালোকে যদি বিশ্বাস হোৱা নাই তেনেহ'লে আপোনালোকে কেলকুলেটৰ মোবাইলত কেলকুলেটৰ মাৰি পেলাই আপোনালোকে চাব পাৰে বা বেলেগে এইখিনি অংক শাৰী শাৰীকৈ কৰি পেলাইও চাব পাৰে গতিকে বন্ধুসকল আৰু এটা আমি এইখিনি আমি আপোনালোকে বুজিব লাগিব প্ৰথমে বুজিবলৈ চেষ্টা কৰক এইটো এৰিয়াটো প্ৰথম মানে শেষত লিখিব লাগিব এইটো এৰিয়াটো কি ক'ত লিখিলোঁ শেষত তাৰপিছত এইখিনি যিখিনি আছিলে এই মাজৰটো মানে তলৰ পৰা দুটা শেষত দুটা মানে আমি এইখিনি ল'লোঁ এইটো আমি লিখিলোঁ ইয়াত তাৰপিছত মাজৰটো যিটো চিধাকৈ আছে সেইখিনি লিখিলোঁ ইয়াত এইটো আছে এনেকা সেইখিনি লিখিলোঁ ইয়াত আৰু এইটো শেষৰটো মানে প্ৰথমৰো আমি ইয়াত লিখিলোঁ আপোনালোকে দেখি পেলাই খেলি মেলি লাগি যাব পাৰে আপোনালোকে যদি বহিত কৰিব বহে তেনেহ'লে আপোনালোকৰ কাৰণে বহুত ইজি হয় ইজিয়েষ্ট ৱে হয় আপোনালোকে এবাৰ চেষ্টা কৰি চাব পাৰে আৰু যদি সহজ লাগিছে তেনেহ'লে আপোনালোকে যদি ভাল লাগিছে তেনেহ'লে ভিডিঅ'টো লাইক কৰি দিয়ক আৰু বন্ধুসকলৰ মাজত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু যদি কিবা আপোনালোকৰ বিশ্বাস কোৱা নাই বা খেলি মেলি আছে আপোনালোকৰ কিবা ক'বলগীয়া আছে তেনেহ'লে কাইণ্ডলি কমেণ্টত কৰিবলৈ অনুৰোধ জনালোঁ আৰু ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰিব ৰিকুৱেষ্ট কৰিলোঁ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ে যেন